লক্ষ্য আছিল এটাই, গুৱাহাটী মহানগৰীত স্বয়ংক্ৰিয় হ'ব ট্ৰাফিক সিগনেল ব্যৱস্থা। ইণ্টিগ্ৰেটেড ট্ৰাফিক মেনেজমেণ্ট ছিষ্টেমৰ জৰিয়তে স্বয়ংক্ৰিয়ভাৱে চলিব গুৱাহাটী মহানগৰীৰ সমগ্ৰ যানজঁটৰ ব্যৱস্থা। পিছে সেয়া নহ'ল, বিপৰীতে কোটি কোটি টকা ব্যয় সাপেক্ষে স্থাপন কৰা হ'ল যদিও বা 94টাকৈ স্থানত ট্ৰাফিক ছিগনেল ব্যৱস্থা আজিও স্বয়ংক্ৰিয়ভাৱে নচলিল। বিপৰীতে দেখিবলৈ পোৱা গৈছে যান বাহন আৰক্ষী থাকিবলগীয়া হয় এই ধৰণে। মোৰ পিছপিনে থকা এইগৰাকী যান বাহন আৰক্ষী সদায় ব্যস্ত থাকিব লাগে, তেখেতে এই ধৰণে মহানগৰীৰ প্ৰতিটো আচলতে ট্ৰাফিক ছিগনেল পইণ্টৰ সন্মুখত একো একোগৰাকী ট্ৰাফিক ছিগনেল তেখেতসকলে মেনেজমেণ্ট কৰিব লগা হয়। অৰ্থাৎ উলুবাৰীস্থিত যিটো ট্ৰাফিক ছিগনেল মেনেজমেণ্ট ছিষ্টেমৰ তেখেতসকলৰ ব্যৱস্থা, সেই ব্যৱস্থাৰ জৰিয়তে এইসমূহ ট্ৰাফিক ছিগনেলৰ লাইট স্বয়ংক্ৰিয়ভাৱে নচলে। বিপৰীতে একো একোগৰাকী ট্ৰাফিক পুলিচে এইসমূহ নিয়ন্ত্ৰণ কৰিব লাগে। পিছে প্ৰশ্ন হৈছে, এই ট্ৰাফিক ছিগনেল মেনেজমেণ্টৰ মাজতে শেহতীয়াকৈ গুৱাহাটী মহানগৰীত পূজাৰ সময়ছোৱাত সংগ্ৰহ কৰিছে 80 লাখ টকা। পূজাৰ 5 দিনত সংগ্ৰহ হৈছে 80 লাখ টকা। প্ৰশ্ন হৈছে, সেইসকল লোকে হেলমেট অথবা ছিট বেল্ট লগোৱা নাই আৰু যাৰ বাবে তেওঁলোকত বিহা হৈছে সেই ধৰণৰ মাচুল বা সেই ধৰণৰ জৰিমনা। পিছে প্ৰশ্ন হৈছে যে কি ব্যৱস্থাৰ জৰিয়তে সঁচাকৈ এইদৰে থকা স্বয়ংক্ৰিয়ভাৱে ট্ৰাফিক ছিগনেলৰ বিপৰীতে এইদৰে একো একোগৰাকী আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰা ট্ৰাফিক ছিগনেল উলংঘন কৰাৰ বাবে সেইসকলে বিহিব লগা হ'ল নেকি, পৰিব লগা হ'ল নেকি জৰিমনা, সেয়াও কিন্তু এক ডাঙৰ বিষয়। দেখিব পোৱা গৈছে গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত এই মুহূৰ্তলৈকে জ্বলি থাকে ৰঙা লাইট নিৰ্দিষ্ট সময়ছোৱাত। একেদৰে দেখিব পোৱা হয় বহু সময়ত হালধীয়া লাইটেই জ্বলি থাকে। ইয়াৰ একমাত্ৰ কাৰণ হৈছে সেইসমূহ স্বয়ংক্ৰিয়ভাৱে নচলে, বিপৰীতে আৰক্ষীয়ে সেইসমূহক নিয়ন্ত্ৰণ কৰিব লাগে। এতিয়া প্ৰশ্ন হৈছে, কোটি কোটি টকাৰে আচলতে কিহৰবাবে নিৰ্মাণ কৰা হ'ল, কিহৰবাবে স্থাপন কৰা হ'ল এইসমূহ লাইট? যদি একো একোগৰাকী আৰক্ষীৰ সঁচাকৈ প্ৰয়োজনীয়তাই থাকে, তেতিয়াহ'লে এই ব্যৱস্থা কৰাৰ আঁৰত কি, সেয়াও এক এতিয়া নুবুজা হাতৰ। হয়তো সময়ৰ লগে লগে এই গোটেই বিষয়টোৰ নিশ্চিতভাৱে এক নতুন পৰিকল্পনাৰ প্ৰয়োজনীয়তা আহি পৰিব।